ছবিটা আর নিজৰ ভাল পোৱা মানুহখিনিৰ লগত ছবি এখন চোৱাৰ অভিজ্ঞতা বিৰাট সুন্দৰ গতিকে মোক খুব ভাল লাগিলে তাই ছবিখন চালে ইমান ধুনীয়াকৈ তেওঁলোকৰ ৰিয়েকশ্যনবিলাক পাই থাকিলে মই থিয়েটাৰত থকা নিচিনা লাগিছে মোটামুটি নিজে যেতিয়া আছোঁ লগত ভাল বেয়া সকলো কওক খোলা খুলিকৈ কওক কিন্তু চাবলৈ আহক চাই থাকিলে যেতিয়া অভ্যাস হ'ব আমি শুকুৰবাৰে শুকুৰবাৰে ছবি চোৱাৰ অভ্যাস যেতিয়া আহিব তেতিয়া আমি আমাৰ প্ৰযোজকে পইচা পাব যে আমি আৰু বহুত ভাল ভাল ছবি কৰিব পাৰিম পইচা নেক্সট প্ৰজেক্ট কি নেক্সট আছে এই ব্লেক এণ্ড হোৱাইটৰ ছেকেণ্ড পাৰ্টটো আছে ছিকুৱেল আছে ৰঘুপতি আহিব ইমিডিয়েটলি এতিয়া মেড ফ্ৰেণ্ডছ আজি আমি যাবলৈ ওলাইছোঁ ব্লেক এণ্ড হোৱাইট এখন অসমীয়া চলচ্চিত্ৰ চাবলৈ যাবলৈ ওলাইছোঁ পাঠশালালৈ আৰু মোৰ লগত আছে কৃপেশ আছে কৃপেশ তো ৰবিদা আহি আছে পাঠশালাত যিহেতুকে এই ব্লেক এণ্ড হোৱাইটৰ এই ফিল্মখনৰ মূল এক্টৰ ৰবি শৰ্মা তো আজি ৰবিদাৰ লগত চাম সেই ফিল্মখন কৃপেশ কি ক'বা অহ আজি ব্লেক এণ্ড হোৱাইট চাম ক'লা বগা দুয়োটা কালাৰ লগ হৈ যাম আজি আৰু ভাল লাগি আছে ৰবি শৰ্মা তেওঁ আহি আছে পাঠশালালৈ সচৰাচৰ আমি বৰপেটাত চাওঁ চিনেমাবোৰ কিন্তু তেওঁৰ লগত ৰাতিপুৱা যোগাযোগ হ'ল আৰু তেওঁ কৈছে তেওঁ আজি পাঠশালাত থাকিব গতিকে আমাকো নিমন্ত্ৰণ জনাইছে গতিকে আশা কৰিছোঁ চাগে তেওঁৰ লগত আমি দেখা দেখি হ'ম আৰু তেওঁৰ লগত চোৱাৰ সৌভাগ্য এটা হ'ব চাওঁ কি হয় খুব এক্সাইটেড আমি এক্সাইটেড গতিকে চাই থাকিব আমাৰ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ আমি এতিয়া গাড়ীক খাদ্যটি ল'লোঁ আৰু কৃপেশ এতিয়া আমি খাই পাই যাই আছোঁ আজি চব বগা কলা হৈ যাব আজি ব্লেক এণ্ড হোৱাইট অসমীয়া ফিল্ম ফ্ৰেণ্ডছ আমি এতিয়া আহি পালোঁ পাঠশালাত আৰু পাঠশালাত ব্লেক এণ্ড হোৱাইট আমি চাম অসমীয়া চলচ্চিত্ৰ আৰু ৰবিদা আহি আছে তো ৰবিদাৰ লগত একেলগে চাম কৃপেশ তো কৃপেশৰ মই আহি পালোঁ পাঠশালা চাব লাগে অঁ এতিয়া অসম ফিল্ম চাব লাগে অসমীয়া ফিল্ম তো চাই থাকক মোৰ ভিডিঅ'টো সম্পূৰ্ণ হৈ গ'ল আমি এতিয়া টিকট কাটিলোঁ আৰু ব্লেক এণ্ড হোৱাইট ফিল্মখন আমি চাম অসমীয়া চলচ্চিত্ৰ এই কৃপেশ এই টিকট ল'লে এতিয়া আমি চাবলৈ সাজু হৈছোঁ আমি আহি আছোঁ এতিয়া অসমীয়া চলচ্চিত্ৰ ব্লেক এণ্ড হোৱাইট ৰবিদা আহি আছে আমি চাম কৃপেশ Let him go, boys.
চিনি পাইনি নাপাও বগা এটা সেন্ট্রল আৰু ৰাতি উঠাই লৈ গুচি যা ই নেকি এইটোতো হয় আৰু এটা ল'ৰা এটা নেক্সট টাইম আহিলে মোক কল কৰিবি হ'ব বাইদেউ আপোনাৰ নাম্বাৰটো মোক কল কৰিবি তো ফ্ৰেণ্ডছ মই বৰপেটাৰ পৰা আমি আহিছিলোঁ আৰু ৰবিদাৰ লগত আমি ফিল্মখন চালোঁ খুব ভাল লাগিল ৰবিদা অঁ নিজৰ ভাল পোৱা মানুহখিনিৰ লগত ছবি এখন চোৱাৰ অভিজ্ঞতা বিৰাট সুন্দৰ গতিকে মোক খুব ভাল লাগিলে তাই ছবিখন চালে ইমান ধুনীয়াকৈ তেওঁলোকৰ ৰিয়েকশ্যনবিলাক পাই থাকিলে মই থিয়েটাৰত থকা নিচিনা লাগিছে মোটামুটি নিজে যেতিয়া আছোঁ লগত মানুহখিনিৰ মৰমটো আমাৰ কাৰণে বিৰাট দৰকাৰী আৰু অকল মোক নহয় সমগ্ৰ অসমীয়া ছবি ইণ্ডাষ্ট্ৰীৰ যিমান ছবি ওলায় আটাইকে মৰম কৰক আপোনালোকে ভাল বেয়া সকলো কওক খোলাখুলিকৈ কওক কিন্তু চাবলৈ আহক চাই থাকিলে যেতিয়া অভ্যাস হ'ব আমি শুকুৰবাৰে শুকুৰবাৰে ছবি চোৱাৰ অভ্যাস যেতিয়া আহিব তেতিয়া আমি আমাৰ প্ৰযোজকে পইচা পাব তেতিয়া আমি আৰু বহুত ভাল ভাল ছবি কৰিব পাৰিম একেটা ভাত খোৱা জাতি দক্ষিণ ভাৰতীয় জাতি ইমান সুন্দৰকৈ তেওঁলোকে ছবি নিৰ্মাণ কৰিছে 300 কোটি টকীয়া ছবি বনায় 600 কোটি টকীয়া ছবি বনায় আমি এতিয়া 250 কোটি টকীয়া ছবি বনাই আমি গৌৰৱ অনুভৱ কৰোঁ যে আমি বহুত ডাঙৰ কাম কৰিছোঁ গতিকে এটা সময় আহিব এটা দশকৰ ভিতৰত য'ত বিনোদনধৰ্মী ছবি বিশ্বৰ দৰবাৰত অসমৰ নিৰ্মাতাৰ নাম থাকিব গতিকে সেই দিনটোলৈকে আমি অলপমান মৰম অলপমান অপেক্ষা অলপ ধৈৰ্য লাগিব সেইখিনি আপোনালোকে দি থাকক সেইটোৱে আমাৰ কাম্য ধন্যবাদ বহুত ভাল লাগিছে দাদা আপোনাৰ এক্টিং খুব ভাল লাগিছে গোটেই কৰি ভাল লাগিছে থেংক ইউ এইখন ছবি মোৰ এনেকুৱা এখন ছবি যিখন মোৰ 27 বছৰ কেৰিয়াৰত এনেকুৱা এখন ছবি যিখন ছবিত প্ৰত্যেকজন অভিনেতা অভিনেত্ৰীয়ে সাংঘাতিক ভাল কাম কৰিছে মই কাৰো পৰা 0.5% মাৰ্ক কাটিব নোৱাৰোঁ গতিকে মই বিৰাট সুখী আৰু যে মই তেওঁলোকৰ লগত কাম কৰিব পাইছোঁ নেক্সট প্ৰজেক্ট কি নেক্সট আছে এই ব্লেক এণ্ড হোৱাইটৰ ছেকেণ্ড পাৰ্টটো আছে ছিকুৱেল আছে ৰঘুপতি আহিব ইমিডিয়েটলি এতিয়া মেট ৰঘুপতি আহিব এনেকৈ আৰু কেইবাখনো ছবিৰ পৰিকল্পনা আছে লাহে লাহে জনাই থাকিম আটাইকে শুভকামনা থেংক ইউ ফ্ৰেণ্ডছ মোৰ লগত আছে স্বাগতা বা আছে থেংক ইউ ইয়াতে আহি আজি বাৰ্চেলোনাত আহি খুবেই ভাল লাগিছে খুব ধুনীয়া এটা ক্ৰাউড পাইছোঁ আমি গতিকে খুব ব্লেছড যে ইমানখিনি অডিয়েঞ্চে আমাক মৰম দিছে আৰু লাহে লাহে ব্লেক এণ্ড হোৱাইট মানুহৰ মাজলৈ আহিছে আৰু আশা কৰিছোঁ এই ব্লগটোৰ জৰিয়তেও যিসকলে চাই আছে তেওঁলোকে আমাৰ চিনেমাখনক আঁকোৱালি ল'ব আমি সকলোৱে খুব মনেৰে কাম এটা কৰিছোঁ আৰু যিমান পাৰোঁ চৰিত্ৰবোৰ খুব ধুনীয়াকৈ উলিয়াবলৈ চেষ্টা কৰিছোঁ গতিকে আশা কৰিছোঁ আপোনালোকে চাবৰ চাই পেলাই আপোনালোকে কেনেকুৱা পালে কি পালে আমাক প্ৰশ্ন হ'লেও জনাব ছ'চিয়েল মিডিয়াৰ জৰিয়তে হ'লেও জনাব সেয়া আশা কৰিছোঁ গতিকে চাবলৈ নাপাহৰিব ব্লেক এণ্ড হোৱাইট থেংক ইউ আপোনাৰ চৰিত্ৰ খুব ভাল লাগিছে থেংক ইউ ছ' মাছ থেংক ইউ গতিকে আপোনালোকে দেখিলে অসমীয়া চলচ্চিত্ৰ ব্লেক এণ্ড হোৱাইট আমি চাবলৈ আহিলোঁ আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ ইয়াৰ জৰিয়তে আৰু আজি আমাৰ লগত উপস্থিত আছিল ব্লেক এণ্ড হোৱাইট চলচ্চিত্ৰখনৰ কলাকুশলীসকল আৰু ৰবিদা নিজেই আছিল আৰু আমি ৰবিদাৰ লগত আমি সকলোৱে উপভোগ কৰিলোঁ তো খুব ভাল লাগিল আচলতে ভবা নাছিলোঁ যদিও ৰবিদাৰ লগত ৰাতিপুৱাৰ পৰা যোগাযোগত আছিলোঁ কিন্তু এনেকৈ যে এটা মানে সৌভাগ্য হ'ব আমাৰ বা এনেকৈ এটা সুযোগ সুবিধা পাম বুলি ভবা নাছিলোঁ লগতে চাই ভাল লাগিল ফিল্মখন যথেষ্ট ভাল কাম কৰিছে গোটেইকেইজনে যদিও এনেকুৱা চিনাকি কোনো সেনে অভিনেতা আমি দেখা নাই কিন্তু আচলতে এক্সপিৰিয়েঞ্চেই ইয়াতে কাম কৰিছে বুলি ক'ব লাগিব কাৰণ যি অভিজ্ঞ তেওঁলোকে যি অভিজ্ঞতাৰে কামখিনি কৰিছে অভিনয় কৰিছে সেইখিনি ভাল লাগিছে আৰু ছাছপেঞ্চটো প্ৰথমৰ পৰাই যিধৰণে ধৰি ৰাখিছে
সেইটো যথেষ্ট ভাল লাগিছে। আৰু দ্বিতীয়তে মুখ্য কাম কৰিছে চলচ্চিত্ৰখনত বেকগ্ৰাউণ্ড মিউজিকে, প্ৰতিটো দৃশ্যত মানে যেনেকৈ তেওঁলোকে জীৱন্ত ৰূপ এটা দিব পাৰিছে বেকগ্ৰাউণ্ড মিউজিকৰ জৰিয়তে। এই ভিডিঅ'টোৰ জৰিয়তে মই সকলোকে ক'ব বিচাৰোঁ যে আপোনালোকেও এই ব্লেক এণ্ড হোৱাইট চলচ্চিত্ৰখন চাওক আৰু অসমীয়া চলচ্চিত্ৰ জগতক উঠাওক, দৌৰি দৌৰি যাওক, ব্লেক এণ্ড হোৱাইট চাওক। তো আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।